উত্তৰ পূৰ্বাঞ্চলৰ লগতে অসমৰ তথা অসমৰ বিখ্যাত শক্তিপীঠ হৈছে মা কামাখ্যা মন্দিৰ। কামাখ্যা মন্দিৰ অসমৰ গুৱাহাটী মহানগৰ পশ্চিমে নীলাচল পাহাৰত অৱস্থিত। সমুদ্ৰপৃষ্ঠৰ পৰা পায় ইয়াৰ উষ্ণতা 260 মিটাৰ আৰু পায় 853 ফুট। সমগ্ৰ ভাৰতৰ থকা মুঠ 51খন দেৱী পীঠৰ ভিতৰত কামাখ্যা মন্দিৰ এখন অন্যতম পীঠ। কামাখ্যা মন্দিৰ নিৰ্মাণৰ সন্দৰ্ভত বহুতো ইতিহাস আছে। কোচ মহাৰজা বিশ্বসিংহ গুৱাহাটী সমীপৰ নীলাচল পাহাৰত অৱস্থিত কামাখ্যা পীঠৰ উদ্ধাৰ কৰি তাতে কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিল। কিন্তু পীঠৰ মঠৰ সৰ্বপ্ৰথমে নৰকাসুৰে নিৰ্মাণ কৰিছিল বুলি প্ৰবাদ আছে। 1553 চনত মুছলমানৰ সেনাপতি কালা পাহাৰে কামৰূপ আক্ৰমণ কৰি কামাখ্যা মন্দিৰ ধ্বংস কৰে। 1565 চনত এই মন্দিৰ পুনৰ নিৰ্মাণ কৰে আৰু বিশ্বসিংহ পুত্ৰ কোচ ৰজা মহাৰাজ নাৰায়ণৰ আৰু তেওঁ ভাতৃ চিলাৰায়ে কামাখ্যা মন্দিৰ উপত্তি সংক্ৰান্তীয় কালিকা পুৰাণত এটা আখ্যান আছে। আখ্যানটোৰ মতে লগত বিবাহ হৈছিল সা সম্পত্তি নথকা টুকুনো বুলি মহাদেৱীক দক্ষত চকু পৰি দেখিব নোৱাৰিছিল। এবাৰ দৰ্শই নিজৰ ঘৰত এটা যজ্ঞ আয়োজন কৰিছিল। সেই যজ্ঞলৈ স্বৰ্গমত্য পাতালৰ আটাইতকৈ নিমন্ত্ৰণ কৰিলে, কিন্তু তেওঁ জোঁৱায়েক শিৱক নামাতিলে। তথাপি সতীয়ে বিনা নিমন্ত্ৰণে পিতৃ যজ্ঞস্থলত উপস্থিত হ'লগৈ। জীয়েকত দেখি দক্ষ চঙে চুলি আগ পালে আৰু শিৱক চানবাসী, ভাঙুৰি, পাগল আদি বুলি সতী আগতে গালি পাৰিলে। কামাখ্যা মন্দিৰ ভিতৰত যোনীপীঠ বিদ্যমান। সেই ঠাইত সতী মুখ অংগ যোনি পৰিছিল বাবে এই পীঠ শ্ৰেষ্ঠ। মন্দিৰৰ ভিতৰতে কোচ ৰজা নাৰায়ণৰ এখনি শিলালিপি আৰু নাৰায়ণৰ চিলাৰাই উভয়ৰে শিলৰ মূৰ্তি আছে। কামাখ্যা মন্দিৰ ওপৰত তালা, বগৰা, ভৈৰী, কালী, চিহ্নমতা, কমলা, ধুবাৱতী, কমলেশ্বৰী, হিদেশ্বৰ আদি মন্দিৰ আছে। হিন্দুসকলে জাগত বুলি বিশ্বাস কৰা এই মন্দিৰৰ সন্মুখতে সৌভাগ্য কুণ্ড আৰু কামাখ্যা মন্দিৰ, কিছু দূৰত ভুৱনেশ্বৰী মন্দিৰো আছে। কামাখ্যা মন্দিৰ আটাইতকৈ বিখ্যাত মেলাখনেই হৈছে অম্বুবাচী মেলা, পৃথিৱী বিখ্যাত। অম্বুবাচী সময়ত পৃথিৱীৰ ধামৰ দুৱাৰ বন্ধ ৰখা হয়। অম্বুবাচী চতুৰ্থ দিনা মন্দিৰক খোলাৰ লগে লগে দেৱী স্নান আৰু পূজা কৰাৰ পাছতে ভক্তিসকলক দেৱীক দৰ্শন কৰিব পাৰে। ভাৰতৰ বিভিন্ন ঠাইৰ পৰা অহা ভক্তিসকলে 3 দিনে কামাখ্যা মন্দিৰ চাৰিওকাষে নাম কীৰ্তন কৰি থাকে। মন্দিৰৰ বাহিৰত ধূপ দীপ জ্বলাই দেৱীক প্ৰণাম জনায়। সতীয়ে পাতি পত্নী অপমান সহ্য কৰিব নোৱাৰি সেই যজ্ঞস্থলীতে দেহ ত্যাগ কৰিলে। শিৱই এই খবৰ পাই দলে বলে আহি যজ্ঞস্থলীলৈ গ'ল আৰু দক্ষৰ যজ্ঞ ধ্বংস কৰিলে। আৰু ইয়াৰ পাছত তেওঁ সতী সুখ পাতাল বাৰৰ বাবে তেওঁৰ মৃতদেহটো কাণ্ড তুলি লৈ গোটেই ভাৰত ভ্ৰমি ফুৰিলে। এনেদৰে ঘূৰি ফুৰোঁতে লাহে লাহে মৃতদেহটো গেলি পচি শৰীৰৰ অংশবোৰ ঠায়ে ঠায়ে পৰি গ'ল। সতী দেহৰ বিভিন্ন অংগ বিভিন্ন ঠাইত পৰাত সেই ঠাই একোখন দেৱী পাঠৰ সূচনা হৈছিল। সঠিক অংগ পৰা ঠাইবোৰ একোখন তীৰ্থস্থানত পৰিণত। ঠাইখনৰ নামেই হৈছে কামাখ্যা মন্দিৰ, নীলাচল পাহাৰত অৱস্থিত।